স্বৰ্গীয় লক্ষ্মীকান্ত মেধি আৰু ঠকাঠাই নৱগ্ৰহ নতুন নগৰ গুৱাহাটী থানা চানমাৰী পোষ্টাফি শিলপুখুৰী জিলা কামৰূপ অসম। মই অতি সময়ো 5 বছৰৰ পৰা নামত আৰম্ভ কৰিছোঁ। এই নামত মই গাঁৱে ভূঁৱে বহুত জেগাত ঘূৰিলোঁ নাম গাই, আৰু এতিয়া বৰ্তমান গুৱাহাটীৰ ভিতৰতো বহুতত নাম গোৱা গ'ল। এইখিনি এই নামত বহাৰ পৰা 3-4 ঘণ্টালৈ যিমান সময় লাগে এইটো নাম গাব পাৰে। আৰু এই নামত বৰ্তমান মোৰ বয়স জন্ম 1952 চনৰ পৰা এতিয়া 2022লৈ বৰ্তমান মই গান গাই আছোঁ। এতিয়া বৰ্তমান প্ৰায় 69 বছৰে হ'ল বয়স। বৰ্তমান গুৱাহাটী মিউনিচিপেল কৰ্পৰেশ্যনত চাকৰি কৰি আছিলোঁ। 2014 চনত মোৰ ৰিটায়াৰ হ'ল চাকৰি। চাকৰি আগৰ পৰাও মই নাম গাই আছোঁ, আৰু এতিয়া চাকৰি ৰিটায়াৰৰ পিছতো মই নাম আৰম্ভ কৰি আছোঁ। এইখিনি বৰ্মন। আমাৰ শিলপুখুৰী নামদলটোত আমাৰ মুখ্য মানে পৰিচালনা কৰি আছে আনন্দ কলিতাদেৱে। তেখেতে আপোনাৰ হাইকোৰ্টত চাকৰি কৰিছিলে। গোপীনাথ বৰদলৈ ঢুকোৱাৰ সেই শ্ৰাদ্ধৰ নামতো তেখেতে আগভাগ লৈছিলে, তেওঁ নাম গাইছিলে। সেই তেতিয়াৰ পৰাই একনপতীয়াভাৱে চলাই আছে। আৰু নাম পাৰ্টিটোত যিখিনি ভকত বৈষ্ণৱ আছে সেইখিনি অসমৰ বিভিন্ন জেগাত আছে। গুৱাহাটীত যি বসবাস কৰিছে, কোনোবাই কাম কৰি আছে, কোনোবাই পাণ দোকান দি আছে, কোনোবাই চাকৰি কৰি আছে, আৰু কিছুমানে নামঘৰত আছে। সেনেকৈ মিলি কেনে নাম দলটো চলাই আছে, আৰু এনেকৈ আমাৰ অসমীয়া সংস্কৃতিটো ৰক্ষা কৰিবলৈ চেষ্টা মাথোন কৰি আছে। শ্ৰী ধৰণীধৰ পাঠ। মোৰ গাঁও সূৰ্য গুলীয়া পোষ্ট অফিচ নানকৰ ভজা জিলা নলবাৰী অসম। এই মোৰ পৰিচয়। আৰু আমাৰ এই নাগাৰা নামৰ বিষয়ে আপুনি সুধিছে। আমাৰ এইটো হৈছে ডাঙৰ নেগাৰা। ডাঙৰ নেগাৰা বজোৱা যায় এযোৰ, আৰু ডাঙৰ বৰতাল বজোৱা যায়। তাৰে পিছত আমাৰ সৰু যিটো আছে সেইটো আমি দুগী বুলি কওঁ, কুৰকুৰি বুলি কয়। আৰু এটা যিটো ছাইডৰ মানে বজায় সেইটো আকৌ কুৰকুৰি বুলি কয়। আৰু লগত আছে আকৌ এটা আপোনাৰ জুৰি, এটা আছে জুৰি বজায়। গোপীনাথ বৰদলৈ ঢুকোৱাৰ আগত পাই মই মই নাম ভাল গোপীনাথ 55 চনত ঢুকাইছিল গোপীনাথ বৰদলৈ। গোপীনাথ পাই মই আজিলৈকে নাম চলি আছে।
I'm gonna go get some more.